মেম্বারশিপ তো আমি তাক যোগদান করাইছো। হল এখন যে আৰু এটি টুপিৰে একদম এতিয়া পা মানে ক্রিকেট প্লেয়ার হ'ব লাগিব। কিয়ন বিষয় ক্রিকেট দলত যোগদান কৰিলে মোৰ মনটো দুখিত নহয়, কিয়নো এইটো দলৰ কিছুমান নীতি আদৰ্শ আছে আৰু মই সেই নীতি আদৰ্শখিনি সদায় মানি চলিম বুলি প্ৰতিজ্ঞাবদ্ধ। বিকল্প থাকি সেইখিনি কাগজে মাত্ৰ সীমাবদ্ধ হৈ থাকি গ'ল, কিন্তু দলৰ যিসকল ব্যক্তি আছে যোৰহাটৰ জিলাটো আমাৰ চাৰিখন মিউনিচিপালিটি বোৰ্ড আছে যোৰহাটকে লৈ আৰু তিনিখন তিতাবৰ মৰিয়নীয় টিয়ক তিনিখন পৌরসভালে আপগ্রেড কৰিছে, চাৰিখনতে হ'ব। আজি আমি প্ৰায়বিলাক প্ৰাৰ্থী ঘোষণা কৰিম, দুই একটা পেণ্ডিং থাকিব। কথা হ'ল যোৰহাট পৌরসভা অসমৰ ভিতৰত অন্যতম এখন পুৰণি পৌরসভা। 1909 চনত যোৰহাট পৌরসভায় প্রতিষ্ঠা লাভ কৰিছিল। গতিকে 200 বছৰ গৰকি যোৱা, 200 বছৰ অধিক গৰকি যোৱা এই পৌরসভাখনক, ঐতিহাসিক পৌরসভাখনক অহা 6 মাৰ্চ তাৰিখে ইয়াত ভোটগ্ৰহণ হ'ব। ঠিক তেনেদৰে আমাৰ টিয়ক, তিতাবৰ, মৰিয়নী আটাইকেইটা পৌরসভাতে ভোটগ্ৰহণ হ'ব।